চিটিবাছত উঠিলেও পেণ্টৰ পকেট পৰীক্ষা কৰি থকাটোৱে আছিল আমাৰ অভ্যাস। ব্যস্ত চহৰৰ ফুটপাথেৰে গৈ থাকোঁতেও খেপিয়াই চাইছিল পিছ পকেট। জানোচা পকেট মাৰি উলিয়াই নিলে মানে বেগটো। কোন তলকত জেপলুৰুকাই পকেট কাটে তাৰ পাত্তাই নাপায় কোনেও। পিছে এতিয়া কোনেও পকেটত পইচা নাৰাখে। দুই এজনৰ বাদে কাৰো মানি বেগতো পইচা নাথাকে। মানি বেগ লোৱাৰো অভ্যাস কমিল। হাতে বজাৰে যিমান দামৰ বস্তু কিনিলেও প্ৰায়বোৰে অনলাইনতে কৰা হ'ল লেনদেন। গতিকে নিবনুৱা হ'ল একালৰ জেপলুৰুকা। আপুনি মন কৰিবচোন, আগতে প্ৰায় জেপলুৰুকাই নগৰত বহু লোকৰ পকেট কটাৰ খবৰ ওলাইছিল। কিন্তু এতিয়া সেইবোৰ অতীত হ'ল। পকেটমাৰে কাঢ়ি নিবলৈ পকেটত ধনেই নথকা হ'ল কাৰো। সকলোৱে মোবাইলত UPI বাৰকোড স্কেন কৰি নিমিষতে প্ৰয়োজনীয় সামগ্ৰী ক্ৰয় কৰা হ'ল। গতিকে পকেটমাৰৰ দক্ষতা হৈ পৰিল অনৰ্থক। তদুপৰি দৰমহা বা পেঞ্চন দিয়াৰ সময়ত বেংকৰ বাহিৰতো ধনৰ বেগ থাপ মাৰি চুৰ পলোৱাৰ খবৰ আগতে সুলভ আছিল। কিন্তু এতিয়া বেংকতো কমিল নগদ ধনৰ লেনদেন। অৱশ্যে জেপলুৰুকা বা চুৰ নোহোৱা হ'লেও অৰ্থনৈতিক জালিয়াতি কমা নাই। এতিয়া দিনে দিনে সলনি হৈছে ধন সৰকোৱাৰ বুদ্ধি। পূৰ্বে OTP খুজি গ্ৰাহকৰ বেংক একাউণ্টত দুৰ্বৃত্তই সিন্ধি দিছিল। এতিয়া আকৌ সন্তানক অপহৰণৰ ভুৱা খবৰ দিও ধন দাবী কৰে দুৰ্বৃত্তই। কিন্তু লক্ষ্য কৰিবচোন, প্ৰায়বোৰ দুৰ্বৃত্তই হিন্দী ভাষী। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।